নমস্কাৰ, আপোনালোক সকলোকে অৰুণিমাছ ভ্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি আমি অলপ খোজকাঢ়িবলৈ যাওঁ বুলি ভাবিছোঁ। ইয়াত ক'ত যাওঁ সেইটো ঠাই পোৱাৰ পিছত আপোনালোকক জনাই আছোঁ। খানাপাৰাত অৱস্থিত, গুৱাহাটীৰ খানাপাৰাত অৱস্থিত ৱাকিং জ'ন এটা আছে য'ত মানুহে খোজকঢ়া হয় ৰাতি। আজি আমি ভাবিলোঁ আপোনালোকক দেখাই দিওঁ, আমাৰ প্ৰাংগণকো অলপ ফুৰাব আনিলোঁ। এই ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া। তেনেহ'লে গুৱাহাটীৰ খোজকঢ়া ঠাইটো এইডোখৰৰ পৰা ষ্টাৰ্ট হৈছে। এইয়া আমাৰ প্ৰাংগণে ছোৱালী দেখি পলাইছে, আকৌ গৈছে, আকৌ পলাইছে। এই ৰাস্তাটোত ৰাতিপুৱা 5টাৰ পৰা 7টালৈকে আৰু ৰাতি 5টাৰ পৰা 9টালৈকে খোজকঢ়া হয়। সেই টাইমটোত ইয়াত গাড়ী সোমোৱাব দিয়া নহয়। ইয়াত সকলো ধৰণৰ মানুহ খোজকাঢ়িব আহে আৰু খোৱা বস্তুৰো খুব সুবিধা আছে। এখন দোকান আছে, আপোনালোকক দেখাম বাৰু মই। এইখন হৈছে ভেটেনেৰি ফিল্ড খানাপাৰা। ইয়াত মেলা আহিলে ইয়াত সকলো ধৰণৰ মেলা আয়োজন কৰা হয় এই ফিল্ডখনতে। এইখন দোকান চাওক, মই যে কৈছিলোঁ ইয়াত কিছুমান বস্তু পোৱা যায়। এইটো গোটেই এৰিয়াটো ৱাকিং জ'ন হয়। এই দুখৰ পৰা ষ্টাৰ্ট হৈছে, এই দুখলৈকে গাড়ী চাৰিবোৰ যে ৰখি আছে, সেই দুখলৈকে ষ্টাৰ্ট, সেই দুখলৈকে খোজকঢ়া ৰাস্তা। এয়া আমাৰ প্ৰাংগণে গান শুনি আছে। আমাৰ প্ৰাংগণে আজি বহুত ফূৰ্তি কৰিলে। আমি আজি খেলি খেলি প্ৰাংগণ, এয়া ভাগৰ লাগিছে প্ৰাংগণৰ। এতিয়া আমি ঘৰ যাওঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বাই বাই কৈ দিয়া, বাই বাই।